ফ্রেন্ডস নমস্কার আজি মই এটা কলডিল লৈ আহিছোঁ কলডিলত আইৰণ ভিটামিন থাকে সকলোৱে খাব লাগে হয়নে নহয় কলডিলটো আমি ভাজি খাওঁ ভাজি খাওঁতে আমি এইটো পাত্ৰ যেতিয়া আমি ভালকৈ চাফা কৰি লওঁ ন সেইটো পাত্ৰটো এৰাই দি কিনে আমি কি খাওঁ এনেকুৱা কেইটামান ষ্টিক এই ষ্টিকবিলাক আমি পেলাই দিওঁ কিন্তু মই এইটো বস্তু নেপেলাওঁ এইটো মই ঘৰত কলডিল আনিলোঁ মই এইটো বস্তু নেপেলাওঁ এইটো বস্তুৰে মই তাৰ ধুনীয়া ৰেচিপি বনাওঁ সেইটো হৈছে পকৰি আৰু এই ৰেচিপিটো বনাওঁতে মানে খাই ইমান টেষ্টি লাগে মানে সেইটো ধুনীয়া লাগে আৰু এইটো বস্তু বাচিব কিনিব লাগে আৰু কোনটো অংশ আনিলে খাব লাগে মই সেইটো দেখুৱাই দিম পকৰিটো বনোৱাৰ আগতে চাই লওঁ আৰু এইখিনি বস্তু বাচি খোৱাৰ আগতে মই চাই লওঁ কি কি দিছোঁ ইয়াত দিছোঁ চাউল দি আদা অকণমান পিঁয়াজ দিছোঁ জিৰা অকণমান জিৰা অকণমান দিছোঁ মানে কি অলপ ফ্লেভাৰটো দানি দিছোঁ জিৰা অকণমান দিছোঁ জলকীয়া দিছোঁ কেঁচা জলকীয়া আৰু এইখিনি বাচি কমি দেখাই দিম বেচন লাগিব আৰু এয়া চ' এতিয়া আমি চাম বাচিব লাগে মই অকণমান দেখুৱাই দিওঁ চাই লগতে এয়া চাম কেনেকৈ বাচিব লাগে ইয়াৰে চাম দেখিছোঁ ন এইটো পেলাই দিব লাগে এইটো পেলাই দিবলৈ তিতা লাগে আৰু ইয়াতে এইটো দেখিছোঁ ন এইটো ডাঠ হৈ পেলাই চফাই এইটো উলিয়াই পেলাব এই দুটা বস্তু আমি পেলাব বাকী একো পেলাব নালাগে এইটো হৈ গ'ল আৰু এটা এনেকৈ এৰুৱাই দেখাইছোঁ এইটো এইটো নাই এনেকৈ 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 গোটেইখিনি বাচি ল'ব এনেকৈ বাচি ল'ব তাত মই বাচি লৈছোঁ এনেকৈ বাচি ল'ব আৰু বাচি লৈ ইয়াক কাটিব সৰহলৈ নেকি কাটি এনেকৈ কাটি আপোনালোকে অকণমান বইল কৰি ল'ব বইল কৰি পানীটো পেলাই দিব কাৰণ বইল কৰি পানীটো পেলালে তাৰ যিটো তিতা থাকে অকণমান তিতা লাগে কেহা কেহাটো লাগে সেই কেহা কেহা তিতাটো গুচি যাব এনেকৈ পানী বইল কৰি দিব দেই এয়া মই পিঁয়াজ ধুনীয়াকৈ কাটি লৈছোঁ আৰু এয়া জিৰা আৰু আদাখিনি এইখিনি পিচি লৈছোঁ আৰু এয়া জলকীয়া সৰু সৰুকৈ কাটি দিছোঁ এতিয়া মই ইয়াতে কলডিলৰ এই আমি যে এইখিনি থৈছিলোঁ এইখিনি মই বইল কৰি লৈছোঁ অলপমান অকণমান পানী বইল কৰি লৈছোঁ পানীটো বইল কৰি পানীখিনি পেলাই দিছোঁ এতিয়া আমি গোটেইখিনি নাটনি এতিয়া ইয়াতে চাউলৰ গুড়ি দিম গুড়িখিনি মচমচীয়া হ'বৰ বাবে দিছোঁ আৰু ইয়াতে অকণমান বেচন দিম দেখিয়ে দিবা পানী পৰিছে চচেৰে খাই চাওঁ ৰ'ব কেনেকুৱা হৈছে বঢ়িয়া ক্ৰিস্পি হৈছে ঠাণ্ডা লাগিছে ৱাও কি টেষ্টি টেষ্টি
Terima kasih.